নমস্কাৰ সকলোকে, আসামিজ ক্রিয়েশনসমূহ দর্শকলৈ আমি স্বাগতম জানাইছো। আজি আমাৰ মাজত এনেকুৱা এজন ব্যক্তি আছে, তেওঁই হল অসমীয়া ছবি জগতৰ নক্ষত্ৰ বুলি ক'লেও ভুল কোৱা নহয়। তেওঁ হল থিয়েটাৰৰ ৰজা। তেওঁৰ অভিনয় চালে বহুতে মানে ভেবা লাগি চায়ে ৰৈ ৰয়। আহকচোন ভিতৰলৈ যাওঁ, তেওঁ গুণ চাই লওঁ। আপোনালোকৰ অনুৰোধ থাকিল মোৰ এই আসামিজ ক্রিয়েশন চেনেলটো আপোনালোকে লাইক কৰক, শ্বেয়াৰ কৰক, সাবস্ক্রাইব কৰক আৰু তেওঁলোকক আগুৱাই নিয়ক। ধন্যবাদ। দাদা, আমাৰ আসামিজ ক্রিয়েশন আপোনাক স্বাগতম জানাইছোঁ। আজি আপোনাৰ পৰা আমি বহুত কথা গম পাম, কিছুমান নজনা কথা জানিম আপোনাৰ পৰা। দাদা, পোনপ্ৰথমে আপোনাৰ বায়োগ্ৰাফিটো আমি জানিম, আপোনাৰ ঘৰ ক'ত? ঘৰ এতিয়াতো গুৱাহাটী নিবাসী। মই গুৱাহাটী নিবাসী। মোৰ দেউতাৰ জন্ম গুৱাহাটীত, গুৱাহাটীতে 150 বছৰমান হৈ গৈছে। কিন্তু ককা মোৰ, ককা কিন্তু অৰিজিনেলি বৰপেটাৰ নহাটীৰ আছিল। ইয়াৰ পৰা গৈ তাত এষ্টাব্লিছ হ'ল, চাকৰি বাকৰি কৰি সংসাৰ কৰি তাতে নিগাজিকৈ থাকি ল'লে গুৱাহাটীতে। গতিকে অৰিজিনটো বিচাৰিলে মই বৰপেটাৰে। আপুনি স্কুলীয়া জীৱন মই অকণমান বাৰেবৰণীয়া অসমত। দেউতাৰ চাকৰি সূত্ৰে দেউতা বিভিন্ন ঠাই ঘূৰি ফুৰিছিল, দেউতা PWDত কাম কৰিছিল। তো সৰুকালটো একেবাৰে সৰুকালটোতো বাৰু গুৱাহাটীত আছোঁ মই, কিছু কিছু মনত আছে। স্কুলিংটো যেতিয়া হৈছে মোৰ ঠিক 4-5 বছৰ বয়সতে ট্ৰান্সফাৰ হৈ গ'ল দেউতা বিলাসীপাৰা। তো বিলাসীপাৰাত মোৰ স্কুলিং আৰম্ভ হৈছে। তাত 2.5 বছৰ মই তাত পঢ়িছোঁ। তেতিয়া খমান আছিল, প্ৰথম মানৰ আধা বিলাসীপাৰা। বিলাসীপাৰাৰ পৰা আকৌ ট্ৰান্সফাৰ হ'ল করিমগঞ্জত আছো, 1-2 মাহমান আছো। তাত স্কুলেই যোৱা নাই, গৃহ শিক্ষক রাখি পেলাই পঢ়িব লগা হৈছে। তাৰপিছত আমি ট্ৰান্সফাৰ হৈছে দেউতা নলবাৰীত, তাত 2.5 বছৰ আছো। তাত তেনেকে তৃতীয় মানৰ আধালৈকে পঢ়িছোঁ। তাৰপৰা আকৌ ট্ৰান্সফাৰ হৈছে ভিতৰুৱা ঠাই এলেকা, সৰু এখন গাঁৱে ধমধমা নাম, য'ত তেতিয়া বিজুলী চাকিও নাছিল। তাত 1 বছৰ আছোঁ। তাত মই তৃতীয় মানৰ আধা পঢ়িছোঁ, ক্লাছ 4ৰ আধা পঢ়িছোঁ, বৃত্তি দিছোঁ তাত, বৃত্তি পালোঁ তাত। এই ক্লাছ 4ৰ আধা যেতিয়া পঢ়িলোঁ, 4 মাহমান পঢ়িলোঁ, তাৰপৰা আকৌ ট্ৰান্সফাৰ হ'ল দেউতাৰ বঙাইগাঁৱৰ ফালে, গোৱালপাৰাৰ ফালে। তেতিয়া ঠিক কৰিলে যে মোক গুৱাহাটীত ৰাখি পঢ়াব। গতিকে গুৱাহাটীত মোক ককাহঁতৰ তাত, ককাহঁত অলৰেডি গুৱাহাটীত এষ্টাব্লিছ, তাত গুৱাহাটীত ৰাখি পেলাই মোক সোণাৰাম হাইস্কুলত নাম লিখি দিলে, ওচৰতে, একেবাৰে ওচৰতে স্কুল, ঘৰৰ ওচৰতে। তাতে মোৰ হাইস্কুলীয়া জীৱন, তাৰপিছত আৰ্য বিদ্যাপীঠ কলেজ, তাৰপিছত মোৰ আসাম ইঞ্জিনিয়াৰিং কলেজ জালুকবাৰী। এইখিনি মোৰ শিক্ষা জীৱন মোটামুটি। আপুনি হেঙমান জগতত কেতিয়া আহিছিল, মানে ফাৰ্ষ্ট টাইম? মই যেতিয়া ইঞ্জিনিয়াৰিং পঢ়ি আছিলোঁ, ফাৰ্ষ্ট ইয়াৰৰ পৰীক্ষাটো দি পেলাই, ছেকেণ্ড ইয়াৰ বুলি কয় আমাৰ তাত, তাৰপিছতে কিবা পাক চক্ৰত পৰি চিনেমা এখনত অভিনয় কৰিব লগা হ'ল। মোৰ বন্ধুবৰ্গ আছিল, তেওঁলোকে অনুৰোধ কৰিলে, প্ৰডিউচাৰো আহিল, ডাইৰেক্টৰ আহিল, এটা ফূৰ্তিতে কৰি দিলোঁ। তেনেকৈ ভবা নাছিলোঁ, ইচ্ছা আছিল তেতিয়া যে নাটক লৈ পঢ়া শুনা কৰিম, বাহিৰলৈ যাম, তেনেকুৱা আছিল। যিয়ে নহওক, চিনেমাখন কৰা তেতিয়াই হৈ গ'ল মোৰ। কৰাৰ পিছত ছবিটো যে আকৌ আহি থাকিলে, ব্যস্ততাটো বাঢ়ি গ'ল মোৰ। তেতিয়া পঢ়ি থাকোঁ ষ্টুডেণ্ট লাইফৰ পৰাই। তো তেনেকৈ মোৰ 10 বছৰ ছবি জীৱন কটালোঁ, মানে 83-84ত মই ছবি কৰিছোঁ, চিনেমা কৰিছোঁ। তাৰপিছত 10 বছৰ পিছত চিনেমা কৰাৰ 93-94ত ভ্ৰাম্যমান থিয়েটাৰৰ পৰা আহিব লগা হ'ল। সেইটো এটা কাহিনী আছে, তাতো এটা এক্সিডেণ্টেল। তেতিয়া মানে মই চাকৰি নকৰি এইবিলাক কৰি ফুৰিছোঁ কাৰণে ঘৰত অকণমান অফেণ্ডেড হৈছিল, বেয়া পাইছিল। তো বেয়া পাই পেলাই তেওঁলোকে ভাবিলে যে ইয়াক এইটো লাইনতে পঢ়িব লাগে। তেতিয়া মোৰ খুৰাহঁত অকণমান বাহিৰত আছিল, বিদেশত আছিল, মোকো তেনেকৈ পঠিওৱাৰ এটা বদমাচি এটা কৰিলে। কৰি পেলাই তেতিয়া তেওঁলোকে তাতে টেলিভিশ্যন এণ্ড এক্টিং কিবা স্কুলত তেনেকৈ হেৰি দিলে। মই বোলো টেলিভিশ্যনত নপঢ়োঁ। তাৰপিছত আকৌ কিবা এক্টিং স্কুলত খুৰাহঁতে হেৰি ল'লে, গোটেইখিনি খা খৰচ দিম বুলি মোক পঠিওৱাৰ ধান্দা কৰিলে। তাত হোষ্টেলৰ পৰা চিটো পালোঁ, তাৰপৰা আমেৰিকা হেৰিৰ পৰা হেৰিও আহিল, প্ৰিন্সিপালৰ লেটাৰো আহিল যে মই যাব লাগে।
মইতো সম্ভৱ নহয় অসমীয়া মিডিয়ামত পঢ়ি পেলাই ডাঙৰ দীঘল হৈছোঁ, ক'ত যাম আৰু, গ'লে মই ঘূৰি আহিব নোৱাৰিম সেইটোও জানো, তেওঁলোকে ধৰি থৈছে ইয়াক তাত নাই তাক পঠিয়াব, ইয়াক ধান্দাই আছিল, আমাৰ ঘৰৰ মানে মানুহবিলাক তাত পঠিয়াই থাকে ৰাখি থৈ দিয়ে আৰু তাক, গতিকে সেইটো কাৰণে মই পলাব লাগিল, কেনেকৈ পলাওঁ মোবাইল থিয়েটাৰত পলাই দিলোঁ, ভালৰ কাৰণে হ'ল নে বেয়াৰ কাৰণে হ'ল মই নাজানো, তো মোবাইল থিয়েটাৰ এবছৰ কৰি মই বন্ধ কৰি দিলোঁ কৰাটো, তাৰ এবছৰ পিছত গেপ দি পেলাই আকৌ আহিলোঁ, আহি তাৰপিছততো তেনেকৈ কৰিয়ে আছোঁ, মাজে মাজে গেপ দিছোঁ কৰিছোঁ চেগা চৰুকাকে, তাৰ মাজতে দুই এখন ছবিও কৰিছোঁ তেনেকৈ সৰু সুৰা ৰোল, তেনেকৈ চলি আছে আৰু এতিয়া, তাৰপিছত এই আজি পাঁচ ছয় বছৰ ধৰি একেৰাহে কৰি আছোঁ নেকি ভ্ৰাম্যমান থিয়েটাৰ, সেইখিনিয়ে আৰু। মই নতুন বস্তুবিলাক হেৰি কৰি ভাল লাগে আৰু, নতুন বস্তু হবি আজৰি সময়ত, এতিয়া যদি তেনেকৈ কোৱা যায় মই বাহিৰা বিভিন্ন ছাবজেক্টৰ কেতিয়াবা পঢ়ি ভাল পাওঁ, ভাল কেতিয়াবা ছবি চাই ভাল পাওঁ, কেতিয়াবা সময় পালে লিখা মেলাটো হয়, এতিয়া বন্ধ হৈ আছে, এটা সময়ত কৰিছিলোঁ লিখা মেলা অলপ, এইখিনিয়ে, তেনেকুৱা বিশেষ সাংঘাতিক হবি বুলিলে যি কয় তেনেকুৱা আৰু নাই, খৰচী হবি কিছুমান আছে যিবিলাক ল'ম বুলি ভাবি ল'ব নোৱাৰি, যেনে ফটোগ্ৰাফীটো মোৰ খুব ৰাপ আছিল, মোৰ লগৰ বন্ধু দুজন আছিল একেলগে দুজনে কেমেৰা কিনিলে, মোৰ পইচা নাছিল কাৰণে কেমেৰা কিনিব নোৱাৰিলোঁ, সেই দুজনতে বহুত ডাঙৰ ফটোগ্ৰাফাৰ দুজনে, আৰু তেওঁলোকে প্ৰথম ফটো তোলা ফটোখন মোৰেই আছিল, প্ৰথম কেমেৰা কিনি পেলাই মোৰেই তুলিছিল কালিপুৰৰ জংঘলৰ মাজত দুইজনে, এজন এতিয়া মিউজিয়ামৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট আৰু এজনৰ নাম মোৰ নামেদি যায় ডাঙৰ হেৰি ফটোগ্ৰাফাৰ হেৰি মোটামুটি স্কুলটো আছে, গতিকে বেষ্ট ফ্ৰেণ্ড বুলি ক'ব গ'লে স্কুলীয়া দিনবোৰলৈ মনত পৰি যায় মোৰ, তেনেকৈ একেলগে নাটক তাটক মই খুব কৰিছিলোঁ, হিৰণ্য ডেকা আমাৰ স্কুলত ক্লাছত আছিল, গতিকে এজন খুব ভাল বন্ধুত্ব আছিল হিৰণ্য ডেকাৰ লগত, একেলগে এটা নাটকৰ অভিনয়ৰ জাৰ্ণি হৈছিল, হিৰণ্য ডেকাৰ নামটো মই ক'বই লাগিব, তাৰপিছত দ্বিতীয়জন বুলি ধৰিব পাৰিলে বহুত আছে, বহুত হৈ যায় নামটো মই এতিয়া তেনেকৈ ক'ব নোখোজোঁ, বহুত যাওঁ আছে, মোৰ মানে আড্ডাৰ হেৰিটো অলপ বেলেগ আছিল পৰিসৰটো, মই ক'ব খোজোঁ এইটো কাৰণে যে মই এই যে সৰুতে ঘূৰি ফুৰিলোঁ বিভিন্ন ঠাইত দেউতাৰ চাকৰি সূত্ৰে বিভিন্ন ঠাইত, এই এডাপ্ট কৰা কোৱালিটিটো অলপ বাঢ়িছিল এই আঢ়ৈ বছৰ ইয়াত, এই আঢ়ৈ বছৰ তাত বিভিন্ন ভাষা ভাষী, বঙালীটো ক'ব সোনকালে পাৰিছিলোঁ, কৰিমগঞ্জত থাকোঁতে চিলেটীয়াটো, এই ধৰণৰ বিভিন্ন ধৰণৰ বন্ধু বান্ধৱ হৈ গৈছিল, বিভিন্ন স্তৰৰ বিভিন্ন পৰ্যায়ৰ মানুহৰ লগত মিলা মিছাটো হৈ গৈছিল, সেই কোৱালিটিটো আছিল কাৰণে মই সেই গুৱাহাটীত থকাৰ পিছতো আড্ডা মৰা জেগাবিলাকো খুব ভেৰাইটি আছিল, খুবেই ভেৰাইটি, মানে একদম হেৰিবিলাক খুব হেৰিৰ মাজত আহি যায়, অঁ মই ক'ম কালিপুৰৰ ভিতৰৰ এজন খুব ভাল বন্ধু আছিল মোক ৰেৱাজ কৰাৰ সময়ত ৰাতিপুৱা চাৰিটা বজাতে মোক হাৰমনিয়ামটো আনি দিছিল, মৃণাল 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 লিখে, সি মৃণাল তালুকদাৰ লিখে বুলি কয় মৃণাল, ভাল বুলি ক'লেতো বহুতে হয় এতিয়া, তথাপি নাটকৰ কথা আহিছে যেতিয়া মই এবাৰ হেৰিত মানে এন এছ ডি ইণ্টাৰভিউ এটা দিব গৈছিলোঁ হয় এবাৰ, কিবা ভাবি 88 চনত ছবি টবি এৰি মোৰ ভাল লগা নাছিল, মই বোলো মই যাওঁ পঢ়িবলৈ এন এছ ডিত, বহুতে ক'লে এতিয়া যাব নালাগে আৰু, তাতো অলৰেডি ছবি টবি কৰি এষ্টাব্লিছ হৈছে আৰু ক'ত যাওঁ, তাৰে মন ভাল নালাগিল, মই বোলো যাওঁৱেই নেকি, তেতিয়া আকৌ মণিপুৰৰ ৰতন ভিএম ছাৰ তাৰে ডাইৰেক্টৰ হৈ আছিল, বোলো ভাল হ'ব ইণ্টাৰভিউ দিব, কলিকাতাত গ'লোঁ, পালোঁ তাত দেই ছিট পালোঁ, নগ'লোঁ বাৰু পিছৰ কথা, মই পিছত অডিশ্যন চেঞ্জ কৰিলোঁ, সেই তেতিয়া তাত নাটক চলি আছিল, নাটক একাডেমিত নাটক চাবলৈ গৈছিলোঁ, নাটকখনৰ নাম মন আছে মাধৱ মালঞ্চী কন্যা, বিভাস চক্ৰৱৰ্তীৰ ডাইৰেকশ্যনৰ নাটক, নাটকখন চাব যাওঁতে দেখিছোঁ লাইন দি সৰুৰ পৰা যাৰ যাৰ বিষয়ে পঢ়িছিলোঁ, ডাঙৰ ডাঙৰ সাহিত্যিক সুনীল গঙ্গোপাধ্যায়, সুভাষ মুখোপাধ্যায়, সপ্তিক চট্টোপাধ্যায়, তেওঁলোকে লাইন দি আছে মানে, মানে ইমান মানে তাত ডিচিপ্লিন, লিখা আছে সৰু সৰু তেনেকৈ পোষ্টাৰ লিখি যে ভিতৰত নাকাহিব গণ্ডগোল নহ'ব, কাঁহ উঠিলে বাহিৰলৈ গুচি আহিব, এই ধৰণৰ ভয় লাগি গ'ল, তথাপি চাব আহিছোঁ যেতিয়া তেনেকৈ নাটকখন চাব গ'লোঁ, ডাঙৰ ডাঙৰ দেখি শিহৰিত হৈ গৈছোঁ, সন্মুখতে সেই যাৰ নাম শুনি আছোঁ ডাঙৰ ডাঙৰ সাহিত্যিকবিলাক কি হৈ আছে নাটক চাব আহিছে, বোলো আজি বিশেষ কিবা প্ৰদৰ্শনী নেকি, যিয়ে ধৰক নাটকখন চালোঁ, চাই ইণ্টাৰভেল হ'ল, ইণ্টাৰভেলটো অকণমান দীঘলীয়াকৈ দিয়ে বাহিৰত আহি চাহ তাহ খাবৰ কাৰণে 15-20 মিনিটমান দিয়ে, তেতিয়া আমি ভয়তে ওলোৱা নাই ছিট হেৰাম বুলি, মই আছিলোঁ আৰু কোনোবা এজন কলিগ আছিল পাহৰিলোঁ, এনেকৈ চাই থাকোঁতে দেখিছোঁ একেবাৰে আগৰ শাৰীত শিশু দুজন মানে আহি অটোগ্ৰাফ লৈছে কাৰোবাৰ পৰা, মোৰতো ইমান মানুহলৈ ওলাই আছে তেওঁৰ, তাৰপিছত এনেকৈ এনেকৈ চাই কোন হয় মানুহজন, এনেকৈ চাই পেলাই লক্ষ্য কৰিলোঁ, মন কৰিলোঁ যে সত্যজিৎ ৰায় তেওঁ চাব আহিছে,
তারপর আক আচরিত কথা এই সেদিন বিশেষ শো আছিল বোধ করো আর এইপিনে আর এজন প্রবাদ পুরুষ বেঙ্গলি নাট্য জগতের শম্ভু মিত্র মাথু নাড়ি সেবা করছে বিপরীত দিকত বহি আছিল চৈত্রিত্রে তারপর কোনফালে কত গেল গম নাপালো গণশত্রু নামের নাটক কি সিনেমা করা নাই তার আগে খুব নাটক চাই ফুড়ি অসুস্থ আছিল ডাক্তরে কৈছিল যে আপনি আউটডোর লোকেশনত হেৰি কৰিব নালাগে ছবি কৰিব নালাগে কষ্ট হব ইনডোর লোকেশনত কৰিব সেইটো কাৰণে তেওঁ ইনডোর লোকেশনত কৰিব পৰাকে কি ছবি হব কি ষ্টৰি হব খুব বেছি পঢ়া-শুনা তেনেকে কৰি লৈ পেলাই তেওঁ ঠিক কৰিছিল ইবসেনৰ নাটক যিখন আছে এনিমি অফ দ্য পিপল সেইখনৰ তেওঁলোকে বঙালী রূপ এটা দি লৈছিল এডাপ্টেশ্যন কৰি পেলাই গণশত্রু সেইখন তাৰপিছত কৰিছে তাৰ আগতে তেওঁ খুব নাটক চাই আছিল সেই সময়তে মই তেওঁক পিছফালৰ পৰা দেখা পাইছিলোঁ আগফালটো দেখা নাপালোঁ শম্ভু মিত্রক পিছত মই কাষেদি যোৱা দেখিলোঁ এইদৰে সাংঘাতিক মোৰ কাৰণে ৰেয়াৰ মুহূৰ্ত যি দুগৰাকী হয়তো সোঁ শৰীৰে মানে অন্তত পিছফালৰ পৰা হ'লে দেখিছোঁ এইটো মনত থাকি গ'ল মুহূৰ্তটো দাদা আপুনিতো বহুত অসমীয়া ফিল্ম কৰিছে আপুনি থকা ফিল্মে জানো জানিবা আপুনি কোন মানে দুখনৰ নাম ক'লে হ'ল আপুনি কোন দুখন কৰি মানে বেছি ভাল পাইছে ভাল লগাটো তেনেকে আছে মই বহুত কৰা নাই ছবি আৰু মেজৰ ৰোলো তেনেকে কৰা নাই বুজিছোঁ বিশেষ বিশেষ ধৰণৰ কিবা কিবি ছবি নকৰা নহয় কৰিছোঁ এটা হয়তো অকণমান যিবিলাক আৰ্ট মুভি বুলি তেনেকুৱা নতুন নতুন ডিৰেক্টৰৰ লগতো কৰিছোঁ যথেষ্ট কষ্ট কৰি কৰিছোঁ তেনেকুৱা কিছুমান ছবি তেনেকুৱা বিভিন্ন ধৰণৰ ছবিত মনত থকা ভিতৰত কি বুলি কওঁ পিছৰ ফালৰ দীনবন্ধু এখন ভাল ডিচিপ্লিন ৱেট হৈছিল এইখন এখন এখন হৈছিল এখন তাৰপিছতে এখন অলপ বেলেগ ধৰণৰ ছবি আছিল অভিমান মৃদুল গুপ্তাৰ সেইখন এখন মনত থাকিবলগীয়া ছবি সেইটো সময়ত